Hello, আমাৰটো আৰু আহিছে দেই চব মানুহ ভালহে আছে হ'লা আজি আমাৰ বি আৰু খাবলৈ আছে নাখাইকে দি অলপ প্ৰাৰ্থনা কৰিব দেই আজিতো আমাৰটো খাবলৈতো এইটো চুইচ চাৰ্ট আৰু এইটো খানটো এক্সপাইৰী গাছ আছে দেই আৰু এইটো বিনছ আছে আৰু এইটো লোকেল ৰেড ৰাইচ অৰ্গেনিক ৰাইচ আৰু এইটো শ্বিপ হেড এইটো আজিতো এইটো খাবলৈ আছে দে আমাৰতো আজি খাব চুৰু কৰিব দে
Tesetes.
Armando, bir şiddet bırakacağım. Tabii mi ta? Beşi bir kardeşi anladım. Amerikan bir mal samar nohoyna enne kar. Look what it's here, boy. More on, but I last thought to say the beer, I mean, like a video be. Ama do acı dinlemede do kotom hoşa.